যোৱা আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ যি শীৰ্ষ নেতা অৰবিন্দ কেজৰিৱালক ইতিমধ্যে ইডিয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তাৰ পিছতেই সৰ্বত্ৰেক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি যদি চাওঁ ইডিয়ে 8খনকৈ চমন ইতিমধ্যে তেখেতক প্ৰেৰণ কৰিছিলে আৰু আজি দিনটোত প্ৰায় দুঘণ্টা ধৰা জেৰা চলোৱা হৈছিলে আৰু 9 নম্বৰখন যি ইডিৰ চমন সেই ইডিৰ চমন দিছিলে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ ইলেক্ট্ৰনিক যি সা সামগ্ৰীসমূহ জব্দ কৰাই থোৱা হৈছিলে আৰু তাৰ পিছতেই আজি দিনটোত নিশা 9:15 অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিছে আৰু তাৰ পিছতেই মই কৈছোঁ সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ আপ অসমৰ যি জ্যেষ্ঠ মুখপাত্ৰ অনুৰূপা ডেকা ৰজাৰ বাসগৃহত। তেখেতৰ পৰা পোনে পোনে মই মন্তব্য তথা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। বৰ্তমান সময়ত যিহেতুকে সৰ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মই আপোনাৰ কাষলৈ আহিছোঁ। বৰ্তমান সময়ত আপোনালোকৰ এজন নেতা নহয়, ইতিমধ্যে অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিলে, তাৰ আগতে যদি চাই 4জনকৈ শীৰ্ষ নেতা গ্ৰেপ্তাৰ কৰিছে আৰু বৰ্তমান সময়ত সৰ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া? আমি অত্যন্ত দুখ পাইছোঁ আৰু আমি এয়া ভাবিছোঁ যে গণতন্ত্ৰৰ প্ৰতি চৰম অন্যায় আৰু গণতন্ত্ৰ হত্যা কৰিবলৈ এই বিজেপি চৰকাৰখনে বাৰম্বাৰ চেষ্টা চলাই আহিছে। আজি চাওক, যেতিয়া অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ যিটো কেছ, এই কেছটো আদালতৰ বিচাৰাধীন হৈ আছে আৰু এই বিচাৰাধীন হৈ থকা সময়ছোৱাতে তেখেতক এনেধৰণে ইডিয়ে গ্ৰেপ্তাৰ কৰা কাৰ্যক আমি ধিক্কাৰ জনাইছোঁ। কাৰণ আজি গণতন্ত্ৰ সংকটত বুলি আমি সকলোৱে জানো, কাৰণ যি ধৰণে বিজেপিয়ে চৈৰাচাৰি শাসন চলাইছে, আজি এই ইডি নামৰ যিটো সংস্থা, এই সংস্থাটো এটা বিজেপিৰ পোহনীয়া সংস্থাৰ নিচিনা হৈছে। তেওঁলোকৰ কথামতেই উঠা বহা কৰে, য'ত নেকি তেওঁলোকে সুপ্ৰিম কোৰ্টৰ কথাও মানিবলৈ তেওঁলোক বাধ্য নহয়। তেওঁলোকে হাইকোৰ্টত বিচাৰাধীন হৈ থকা এটা কেছত এজন মানুহক কেনেধৰণে কি ধৰণে গ্ৰেপ্তাৰ কৰিব পাৰে? অৰবিন্দ কেজৰিৱালে নহয়, মোক ইতিমধ্যে কৈছোঁ 4জনকৈ নেতাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আপোনালোক গোটেই দলটোত, এই দলটোত প্ৰভাৱ পৰিব নেকি, যিহেতুকে লোকসভা নিৰ্বাচন তেনেই সমাগত? চাওক, আজি মনীষ সিসোদিয়া ডাঙৰীয়া, সঞ্জয় সিং ডাঙৰীয়া, সত্যেন্দ্ৰ জৈন ডাঙৰীয়াক ইতিমধ্যে তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে, কিন্তু কিবা প্ৰমাণ দিব পাৰিছেনে আজিলৈকে? আজিলৈকে কোনো ধৰণৰ তথ্য প্ৰমাণ নোহোৱাকৈ তেওঁলোকে এনেধৰণে তেওঁলোকক জেলত সোমোৱাই ৰাখিছে। আজি ইডিক যি ধৰণৰ এটা ক্ষমতা দিয়া হৈছে, এই ক্ষমতাৰ অপব্যৱহাৰ হৈছে। ইডিয়ে ক্ষমতাৰ অপব্যৱহাৰ কৰিছে আৰু গণতান্ত্ৰিক অধিকাৰ মানুহৰ খৰ্ব কৰিছে, এইটোৱে প্ৰমাণ কৰিছে। কাৰণ আপোনালোকে চাওক, আজি বিজেপি দলটোত কিমান ডাঙৰ ডাঙৰ স্কেম হৈ আছে। এই স্কেমৰ পিছত তেওঁলোকে কিন্তু ইডি নলগায়, CBI নলগায়, CID নলগায়, কিন্তু আজি অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ ক্ষেত্ৰত এটা মাত্ৰ প্ৰমাণো তেওঁলোকে উলিয়াব পৰা নাই, এক টকা তেওঁলোকে ঘৰৰ পৰা উদ্ধাৰ কৰিব পৰা নাই। তেনে ক্ষেত্ৰত কিন্তু আজি অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক এৰেষ্ট কৰিছে। এটা কথা কিন্তু ঠিক যে লোকসভা নিৰ্বাচন সমাগত আৰু তেওঁলোকে ভয় খাইছে বিজেপি দলে যে দিল্লীৰ যিখন চৰকাৰ, এই চৰকাৰখন তেওঁলোকে দখল কৰিব পৰা নাই এতিয়ালৈকে।